নমস্কাৰ বস্তু আসাম ইউটিউব চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে, কুশলে আছে, মংগলে আছে। আজি আপোনালোকৰ আগত আলোচনাৰ বাবে লৈ আহিছোঁ এটা অত্যন্ত গুৰুত্বপূৰ্ণ বিষয়বস্তু, যে আপোনাৰ ঘৰৰ নলা নৰ্দমাৰ লগত আপোনাৰ ধন টকা পইচাৰ এটা অবিশ্বাস্য সম্বন্ধ আছে। হয়, এটা অত্যন্ত গুৰুত্বপূৰ্ণ বিষয়বস্তু। আজি মূল বিষয়বস্তুলৈ আগবঢ়াৰ আগতে আপোনালোক জনাওঁ যে বাস্তু আসাম চেনেললৈ যদি আপোনালোকে পোনপ্ৰথমভাৱে আহিছে বা চেনেলটো যদি এতিয়াও ছাবস্ক্ৰাইব কৰা হোৱা নাই, তেন্তে ছাবস্ক্ৰাইব কৰিব, কাষত থকা নটিফিকেশ্যন বেলটো টিপিব, অল কৰিব। যেতিয়া আমি এনেবিলাক বিষয়ৰ ওপৰত ভিডিঅ' প্ৰস্তুত কৰিম, আমাৰ সকলো ভিডিঅ' আপোনালোকে আপোনালোকৰ মোবাইলৰ স্ক্ৰীণত দেখিবলৈ পাব। আজি এটা অত্যন্ত গুৰুত্বপূৰ্ণ বিষয়বস্তু আজি আপোনালোকৰ লগত লৈ আহিছোঁ, যে নলা নৰ্দমা। যিসকল লোক ফ্লেটত থাকে তেওঁলোকক বাদ দি, কাৰণ ফ্লেটত থকা বস্তুখিনি, বাস্তুটো এটা কৰ্পৰেট বাস্তুত পৰি যায়। মই সৰ্বসাধাৰণ ঘৰৰ কথা কৈছোঁ, গাঁও অঞ্চলত হওক, চহৰ অঞ্চলত হওক, যি আমি ঘৰত বসবাস কৰোঁ। ইয়াত মই ফ্লেটৰ প্ৰসংগটো অহা নাই, ফ্লেটৰ প্ৰসংগত মই বেলেগ এটা ভিডিঅ' বনাম, কাৰণ ইয়াত অলপ বস্তুখিনি বেলেগ হৈ যায়। চ' মই নৰ্মেল ঘৰৰ কথা কৈছোঁ, যে আমাৰ ঘৰত সকলোৰে ড্ৰেইন থাকে, যাক আমি ইংৰাজীত ড্ৰেইন বুলি কওঁ, নলা নৰ্দমা। হয়, এই ড্ৰেইনেদি পানী যায়, আপোনালোকে সকলোৱে জানে। আজি আপোনালোকক মই কি জনাম, যে ড্ৰেইনটোৰ লগত আপোনাৰ টকা পইচাৰ এটা ভাবিব নোৱাৰা কানেকশ্যন আছে। য়েছ, সেই বস্তুটো আজি আপোনালোকক জনাম। শুনি হয়তো অবিশ্বাস্য লাগিছে, বিশ্বাস হোৱা নাই, কিন্তু এইটো আপোনালোকৰ ক্ষেত্ৰত প্ৰযোজ্য এটা চিৰন্তন সত্য কথা। আপোনালোকে আপোনাৰ ঘৰখনত বা আজি আমি যিখিনি কথা কওঁ সেইখিনি বস্তু মানিলে আপোনালোকে গম পাব যে ড্ৰেইনৰ লগত টকা পইচা কানেকশ্যন কি। আপোনালোকে ভাবিব পাৰেনে যে আপোনাৰ ঘৰৰ নলা নৰ্দমাটোৰ লগত আপোনাৰ ধন টকা পইচা কানেকশ্যন হ'ব পাৰে? য়েছ, ডেট ইজ বাস্তু। আজি আপোনালোকক জনাম যে মূলতঃ আমাৰ যিটো ড্ৰেইন নলা আমি নৰ্দমা বুলি কওঁ, ঘৰৰ ভিতৰৰ পৰা বাহিৰলৈ ওলাই যায়, ই মূলতঃ এই পানী আমাৰ যিখিনি ঘৰৰ বেয়া পানী, সেই ব্যৱহৃত হোৱা পানী, সেইখিনি ওলাই যায়। ইয়াত দুটা পানী ওলাই যায়, এটা হ'ল বৰষুণৰ পানী, আৰু দ্বিতীয়টো হ'ল যে আমাৰ ঘৰত টয়লেট, বেচিন বা আমাৰ কিচেনৰ কাঁহী বাতি ধোৱা পানী, এই নলা নৰ্দমাই দি বাহিৰলৈ ওলাই যায়। আজি আপোনালোকক মই জনাম যে এই নলা নৰ্দমাৰ লগত আপোনালোকৰ প্ৰত্যেকৰে, ঘৰখনৰ, ঘৰৰ প্ৰতিজন সদস্যৰ ধন টকা পইচাৰ এটা সাংঘাতিক ধৰণৰ সম্বন্ধ আছে। সেই সম্বন্ধটো কি? সেই সম্বন্ধটো এইটোৱে যে প্ৰথম আপোনালোকে জানিব যে আপোনালোকৰ ড্ৰেইনৰ কোনো জেগাত যাতে পানী কেতিয়াও নৰখে। পানী ৰখা মানে পইচা ৰখা, আপোনাৰ ইনকামটো ৰখা। আপুনি যদি ব্যৱসায় কৰিছে তেন্তে আপুনি গম পাব যে আপোনাৰ পইচা আহিব লগা আছে, কিন্তু অহাৰ বাটত 10টা বাধা। ইয়াৰ অৰ্থ কি, যে আপোনাৰ ঘৰৰ যিটো নৰ্দমা আছে, নলা আছে, ড্ৰেইন আছে, তাৰেদি আপোনাৰ যিটো পানী আছে, যিটো পানী ওলাই যায়, সি লগে লগে আপোনাৰ ঘৰৰ পৰা ড্ৰেইনেদি ওলাই যাব লাগে। অৰ্থাৎ ড্ৰেইনৰ কোনো স্থানত পানী জমা হৈ থাকিব নালাগে। মেক্সিমাম মানুহৰ ঘৰত আমি দেখোঁ যে ড্ৰেইনত, ঘৰৰ ভিতৰত হওক, মই ঘৰৰ ভিতৰৰ কথাই কৈছোঁ, বাহিৰৰ কথা মই কোৱা নাই, পানী জমা হৈ থাকে। পানী জমা হোৱাটো ভাল নহয়, পানী আহিছে, পানী বৈ গৈছে। পানী যেতিয়ালৈকে বৈ গৈ থাকিব, য়েছ, সেইটো কথা আপোনালোকে জানিব, পানী যেতিয়ালৈকে বৈ গৈ থাকিব, আপোনালোকে পানীৰ সুফল পাই গৈ থাকিব। আৰু যেতিয়াই পানী আপোনাৰ ঘৰৰ ভিতৰত থকা নলাটোত পানী জমা হৈ থাকে, তাত পানী দম হয়, তেতিয়া আপোনালোকে গম পাব যে আপোনালোকৰ আয়ৰ আপোনালোকৰ যিটো আয়, ইনকাম, ইনকাম চ'ৰ্চটো আপোনালোকৰ ভাল হোৱা নাই। ই আয় অৰ্জন কৰাত আপোনাক 10টা বাধাৰ সৃষ্টি কৰিছে। আপোনাৰ যদি ব্যৱসায় আছে তেন্তে আপুনি গম পাব, হয়তো যি পৰিমাণে আপুনি বিক্ৰী হ'ব লাগে সেই তেনেকৈ বিক্ৰী নাই হোৱা, যদি বিক্ৰী হৈছে বাকী বেছি হৈছে, যিসকল গ্ৰাহকক বাকী দিছে তেওঁলোকে পইচা নাই দিয়া। য়েছ, ডাইৰেক্ট ৰিলেশ্যন আছে। আপোনালোকে আপোনালোকৰ ঘৰৰ লগত মিলাই চালে আপোনালোকে এই কথা গম পাব। মই আপোনাক কি জনালোঁ, যে আপোনাৰ ড্ৰেইনেদি পানীটো সুচাৰুৰূপে, সচলৰূপে, বাধা নোপোৱাকৈ সকলো সময়তে চলাচল কৰিব পৰা বিধৰ হয়। তাৰ কাৰণে প্ৰয়োজন হ'লে আপোনালোকে ড্ৰেইনটো খান্দি ৰাখক, এনেকুৱা ব্যৱস্থা কৰক যে আপোনাৰ ঘৰৰ পানীখিনি ড্ৰেইনেদি কোনো বাধা নোপোৱাকৈ ডাইৰেক্টলি আপোনাৰ ঘৰৰ বাহিৰলৈ ওলাই যায়, কাৰণ ইয়াত আপোনাৰ বেনিফিট আছে। আৰু যেতিয়াই আপোনাৰ ঘৰৰ নলাৰ কোনোবা স্থানত সেই পানী ৰ'ব, তেতিয়াই আপোনাৰ লোকচান আছে। এইটো হ'ল প্ৰথমটো। দুই নম্বৰ এটা কথা আপোনালোকে জানিব, যে আপোনালোকৰ ঘৰৰ যিটো নলা, সেই নলা যাতে কেতিয়াও গোন্ধ নোলায়। সবচে ইম্পৰ্টেণ্ট কথা এইটো, কাৰণ আমি কিছুমান মানুহৰ ঘৰত দেখোঁ যে নলাৰ ফালে মনেই নিদিয়ে, গেলা পিটনি এখনৰ টাইপৰ ৰূপ লয়,
তাত গেলা পানী পৰিছে গা ধোৱা পানী পৰিছে কাহিপাতি ধোৱা পানী পৰিছে তেনেকেই জমা হৈছে অলপমান গৈছে অলপ জমা হৈ আছে ন এই কামটো আপোনালোকে হ'ব নিদিব দৰকাৰ হলে খৰালি আপোনালোকে সেই স্থান ভালকৈ এটা পকাৰ নলা খানি দিয়ক এটা পকাৰ নলা আপোনালোকে কৰি দিয়ক মই বাৰে বাৰে কৈছোঁ ই ডাইৰেক্টলি আপোনাৰ পইচাৰ লগত জড়িত আপোনাৰ ঘৰত যদি কাৰোবাৰ এনেকুৱা বেয়া নলা আছে পানী জমা হোৱা নলা আছে আপোনালোকে মিলাই চাওক মোৰ কথাত কিমান সত্যতা আছে আপোনালোকে নিজেই তাৰ প্ৰমাণ পাব চ' মই আপোনাক কি ক'লোঁ যে আপোনাৰ সেই নলাটোত কেতিয়াও কাৰণ চাওক নলাইদি কেতিয়াও ভাল পানী নাযায় এইটো কথাটো আপোনালোকে নিশ্চিত বেয়া পানীয়ে যাব বাথৰুমৰ পানীয়ে হওক পাকঘৰৰ পানীয়ে হওক বেয়া পানীখিনিয়ে যাব এই পানীখিনি গোন্ধ ওলোৱাটো স্বাভাৱিক লেট্ৰিনৰ পানীও যাব পাৰে সেই স্থানত চ' আপোনালোকে এটা কথা জানিব যে সেই তাত গোন্ধ নোলাই যাতে য়েছ গোন্ধ নোলোৱাটো অত্যন্ত প্ৰয়োজন তিনি নম্বৰ এটা কথা আপোনালোকে মন কৰিব আপোনালোকৰ নলাত কোনো ধৰণৰ বয় বস্তু নেপেলাব ড্ৰেইন ইজ অনলি ফৰ ৱাটাৰ আপোনাৰ নলাটো একমাত্ৰ পানীৰ জেগা আপোনালোকে যদি আপোনালোকৰ গেলা জাবৰ জোঁথৰ আছে তাক আছুতীয়া জেগাত আপোনালোকে জ্বলাই পেলাব ড্ৰেইনত নেপেলাব কাৰণ মেক্সিমাম ক্ষেত্ৰত আমি দেখা পাওঁ টাউন অঞ্চলে হওক গাঁও অঞ্চলতে হওক মেক্সিমাম মানুহক আমি দেখা পাওঁ আমাৰ যিটো জাবৰ জোঁথৰ থাকে নলাত পেলায় এইটো এটা সম্পূৰ্ণ ভুল ধাৰণা কাৰণ আপুনি যেতিয়াই জাবৰ জোঁথৰ নলাত পেলাব নলাটো বাম হ'ব নলাটো দম হ'ব ই পানী যোৱাত বাধাৰ সৃষ্টি কৰিব চ' নলাত একমাত্ৰ পানী যোৱাহে ব্যৱস্থা জাবৰ জোঁথৰ আপোনালোকে অন্য জেগাত আপোনালোকে কি কৰিব সেইখিনি মই জাবৰ জোঁথৰ ওপৰত বেলেগ এটা অধ্যায়ত বিশেষ বিতংভাৱে আলোচনা কৰিম কিন্তু সদ্যহতে আপোনালোকক জনাওঁ যে আপোনালোকৰ জাবৰ জোঁথৰখিনি এটা অন্য জেগাত ৰাখি সেইখিনি চলাই পেলাব নলাত নেপেলাব আৰু এই নলাটো চাফা কৰি ৰাখিবলৈ আপোনালোকে কি কৰিব মই এই প্ৰসংগত আৰু এটা কথা জনাই থওঁ আপোনালোকে সপ্তাহত নিম্নতম এবাৰ এই নলাত নিমখ ছটিয়াব নহ'লে চূণ ছটিয়াব দুয়োটা ছটিয়াব পাৰিলেতো আৰু ভাল আৰু বাৰিষা কালি আপোনালোকে সপ্তাহত এদিন তাত কেৰাচিন তেল য়েছ কেৰাচিন তেল ছটিয়াব কি কাৰণে কৈছোঁ সেইটো আপোনাৰ এটা হাইজেনিক ফালৰ পৰা মই আপোনাক কৈছোঁ কাৰণ কেলে তাত তেতিয়া মহে কণী পাৰিব নোৱাৰে কিন্তু নলা চাফ চিকুণকৈ ৰখা নলা গোন্ধ নোলোৱাকৈ ৰখা নলাত জাবৰ জোঁথৰ নেপেলোৱাকৈ ৰখা আপোনাৰ ধন টকা পইচাৰ বাবে অত্যন্ত প্ৰয়োজন আপুনি নলাটো বেয়াকৈ ৰাখি আপোনাৰ ঘৰৰ এটা কথা আপোনালোকে আজি স্পষ্ট হৈ লওক আপোনাৰ ঘৰৰ নলাটো আপুনি যদি দুৰ্গন্ধময় পানী জমা হোৱা অৱস্থাত ৰাখি আপুনি কেতিয়াও কোনো ক্ষেত্ৰত উপাৰ্জন কৰাৰ ক্ষেত্ৰত কেতিয়াও সুফল পাব নোৱাৰে ব্যৱসায় কৰাসকলৰ বাবেতো ই অত্যন্ত মাৰাত্মক বাৰু চাকৰি যিসকলে কৰিছে তেওঁলোকে দৰমহা পাই থাকিব কিন্তু আপোনালোকে কি গম পাব যদি কাৰোবাক পইচা পাব লগা আছে সেই পইচাটো আপোনাক কিন্তু ই সোনকালে নিদিয়ে ই গোটেই বাটতে বাধাৰ সৃষ্টি কৰে সেয়েহে আজি আপোনালোক জনালোঁ যে আপোনাৰ ঘৰৰ নলা নৰ্দমাৰ লগত আপোনাৰ মানিবেগটো পাৰ্চটো ধন টকা পইচাৰ দিশটো ডাইৰেক্টলি ৰিলেটেড হৈ আছে এটা অবিশ্বাস্য ৰূপত নলা চাফ চিকুণ নলা পানী যোৱা নলা গোন্ধ নোলোৱা সকলো সময়তে যাতে আপোনালোকে কৰি ৰাখে কাৰণ কেলে ই আপোনাৰ আয় দিশটোৰ লগত জড়িত আশা কৰোঁ আজি আমাৰ ভিডিঅ'টোৰ মাজত এটা অত্যন্ত গুৰুত্বপূৰ্ণ কথা গম পালে যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব আমাৰ ভিডিঅ'টো আপোনালোকে আন দহজনৰ মাজত শ্বেয়াৰ কৰিব আপোনাৰ পৰা যদি এটা ভাল কথা অন্য গম পায় তেওঁ যদি আপোনাৰ পৰা উপকৃত হয় তেন্তে সেই পুণ্য এটা অংশ আপুনিও খাবলৈ পাব ঘৰখন যদি বাস্তুসন্মত কৰিব বিচাৰে আমাৰ সৈতে যোগাযোগ কৰিব পাৰে আপোনাৰ প্ৰশ্ন মতামত উপদেশ কমেণ্ট যোগে আগবঢ়াব আৰু আত্মীয় স্বজন প্ৰিয়জনৰ মাজত আমাৰ ভিডিঅ'টো উপহাৰ হিচাপে শ্বেয়াৰ কৰিব ধন্যবাদ।